হ্যালো গাইজ, ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। তো গাইজ, আজি এভিডিও সঙ্গে বহুতৰ গুৰুত্বপূৰ্ণ খবৰ গাইজ। যিসকল নেকি কিছুদিন আগতে আপোনালোকৰ আসাম পুলিচৰ যি ফিজিকেল টেষ্ট হৈ গৈছে, যিসকল নেকি আপোনাৰ কোৱালিফাই হৈছে সেইসকলৰ কাৰণে ভাল খবৰ আহিছে। সিহঁতৰ যি এক্সাম, ৰিটেন এক্সাম ডেট আছে, সেইটো 9 মাৰ্চৰ পৰা আৰম্ভ হ'ব। সেইটোৰ ন'টিফিকেশ্যন ডিক্লেয়াৰ কৰিছে ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ডে। ইয়াত চাব পাৰিছে, নটিচটো দিয়া আছে, ইট ইজ হেয়াৰ বাই ইনফৰ্ম ডেট কম্বাইণ্ড ৰিটেন টেষ্ট হ'ব আপোনালোকৰ 2023 CWT টেষ্ট হ'ব আপোনালোকৰ 9/4/2023ৰ 10 বজাৰ পৰা 12টালৈকে আপোনালোকৰ এক্সাম হ'ব, ৰিটেন এক্সাম। ইয়াৰ আপোনালোকৰ 1 নম্বৰ দিয়া আছে, 211টা পষ্টত যি কনষ্টেবল আছিল আণ্ডাৰ DGCD আৰু CGAG, সেইটোৰ এক্সাম হ'ব। 2 নম্বৰত আপোনাৰ 1226টা পষ্টৰ যি ফৰেষ্ট গাৰ্ডৰ আছিল, সেইটোৰ APF কনষ্টেবলৰ আৰু আপোনাৰ ড্ৰাইভাৰ কনষ্টেবল, এইকেইটা এক্সাম হ'ব। 3 নম্বৰ আপোনাৰ 36 পষ্ট যি হাৱেলদাৰ আছিল, সেইকেইটাৰ হ'ব। 222টা পষ্ট এক্সাইজ কনষ্টেবল ডিপাৰ্টমেণ্টৰ যি আছিল পষ্ট, সেইকেইটাৰ হ'ব। আৰু 265টা জেইল ৱাৰ্ডৰ যিটো প্ৰিজন ডিপাৰ্টমেণ্টৰ আছিল, সেইটো হ'ব। তাৰপিছত আপোনাৰ 4টা পষ্ট টেলৰ আৰু 3টা পষ্ট ড্ৰেছাৰৰ যিটো আছিল, সেইটো হ'ব। আৰু গতিকে এইকেইটা পষ্টৰ টোটেল 7টা পষ্টৰ আপোনালোকৰ যি এক্সাম আছে, যি ৰিটাৰ্ণ এক্সাম, সেইটো আপোনাৰ হ'ব। গতিকে আপোনালোকে আপোনালোকৰ যি ষ্টাডি আছে, সেইটো আপোনালোকে ষ্টাৰ্ট কৰি দিয়ক। আপোনালোকে হয়তো ষ্টাৰ্ট কৰিছে অলৰেডি, ভালকৈ ষ্টাডি কৰক যাতে আপোনালোকে কোৱালিফাই হ'ব পাৰে। আৰু আপোনালোকে এডমিট কাৰ্ড আপোনালোকে আজি 5 বজাৰ পিছৰ পৰা আপোনালোকে পাই যাব। আজি 1/4/2023 অৰ্থাৎ 1 এপ্ৰিল 2023ৰ 5 বজাৰ, আবেলি 5 বজাৰ পিছৰ পৰা পাই যাব আপোনালোকে SLBPR Assam.in ৱেবছাইটত পাই যাব আপোনালোকে। তো ৰিটেন টেষ্ট যি আপোনাৰ চেণ্টাৰ আছে, চেণ্টাৰবোৰ আপোনাৰ কামৰূপ হ'ব, শোণিতপুৰ, কাছাৰ আৰু যোৰহাট, এই 4টা ডিষ্ট্ৰিক্টত আপোনালোকৰ এক্সাম হ'ব। আৰু ইয়াত কৈছে কেণ্ডিডেট উইল হেভ টু এপিয়াৰ ফৰ দেয়াৰ ৰিটেন টেষ্ট এট দ্য ভেনু মেনশ্যন ইন দ্য এডমিট কাৰ্ডছ এণ্ড ৰিকুৱেষ্ট চেঞ্জিং ভেনু টেষ্ট উইল বি নট কনচিডাৰ্ড। মানে ইয়াত কৈছে আপোনালোকৰ এডমিট কাৰ্ডত যিটো চেণ্টাৰ, এক্সাম চেণ্টাৰ আহে, সেই তাতেই আপোনাক গৈ এক্সাম দিব লাগিব, আপোনালোকে চেঞ্জ কৰিব নোৱাৰে। তো আপোনালোকৰ লগইন কৰিবলৈ আপোনালোকৰ নাম, ৰোল নম্বৰ আৰু আপোনালোকৰ ডেট অফ বাৰ্থটো লাগিব। আৰু যদি কিবা টেকনিকেল ইছ্যু হয় আপোনালোকে নম্বৰ কণ্টেক্ট কৰিব 10 to 5 hours ভিতৰত। তো এইখিনি আছিল ভিডিঅ'টোত। ইয়াত আছে আপোনালোকৰ SD ইনস্পেক্টৰ জেনেৰেল পুলিচ আসাম মেম্বাৰ কনভেনৰ SLBPR আসাম উলুবাৰী গুৱাহাটী। তো এইখিনি আছিল। আপোনালোকে ভালকৈ ষ্টাডি কৰক, আপোনালোকৰ এক্সাম যাতে ভাল হয় তাৰে কামনা কৰোঁ। আৰু আমাৰ এটা হোৱাটছআপ গ্ৰুপ আছে, হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'ব, আমি তাত সকলোবোৰ আপডেট দি থাকোঁ। তো এইখিনি আছিল, লগ পাম এটা নতুন ভিডিঅ'লৈ। মানে থেংকছ।